রাজ্যত পুনৰ শোকাবহ ঘটনা সংঘটিত হৈছে। এবাৰ টিউচন কৰিবলৈ যাওঁতে অঘটন সংঘটিত হৈছে। টিউচন কৰিবলৈ যাওঁতে ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত হৈ মাত্ৰ 16 বছৰীয়া এজন কিশোৰৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। টিউচন কৰিবলৈ যোৱা এজন কাল হ'ল, টিউচন কৰিবলৈ যাওঁতে বলেৰ' বাহনে মহতিয়াই নিছে আৰু তাৰ পাছতে শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। গ্ৰাফিক্স প্লেটৰ সহায়ত লৈ আনিছোঁ খবৰৰ সবিশেষ। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব, চাৰিচকীয়া বাহনৰ প্ৰচণ্ড খুন্দাত মৃত্যু হৈছে কিশোৰৰ। 16 বছৰীয়া কিশোৰৰ মৃত্যু হৈছে টিউচন কৰিবলৈ যাওঁতে অঘটন ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে 16 বছৰীয়া কিশোৰৰ। এই মুহূৰ্তৰ ডাঙৰ খবৰ, চাইকেলেৰে টিউচন কৰিবলৈ গৈছিল আৰু সেই সময়তে ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত হৈছে। চাৰিচকীয়া বাহনৰ খুন্দাত মৃত্যু হৈছে কিশোৰজনৰ। পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, টিউচন কৰিবলৈ যাওঁতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। টিউচন কৰিবলৈ যাওঁতে দুৰ্ঘটনাত পতিত হৈছে আৰু 16 বছৰীয়া কিশোৰে অকালতে মৃত্যু খাপতি ল'বলগীয়া হৈছে। আৰু তীব্ৰবেগী এখন বাহনৰ খুন্দাত আচলতে ছিটিকি পৰিছিল সেই কিশোৰজনৰ। তাৰ পাছতেই ভয়ংকৰ দুৰ্ঘটনা, দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম আমি এই মুহূৰ্তত। পাঠশালাৰ এই দুৰ্ঘটনা সংঘটিত হৈছে, পথ দুৰ্ঘটনা কিমান ভয়ংকৰ আছিল দুৰ্ঘটনা আপোনালোকে দেখিলে, সেই দৃশ্য দেখিলে অনুমান কৰিব কেনেকৈ চাইকেলখনৰ আচলতে ধ্বংসাবশেষ দেখিলে আপোনালোকে গম পাব কিমান ভয়ংকৰ আছিল সেই দুৰ্ঘটনা। পাঠশালাত পথ দুৰ্ঘটনা নিহত হৈছে এজন ছাত্ৰ। পাঠশালাৰ তালতলৰ উৰণীয়া সেতুত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। পুৱাৰ ভাগতেই দেৱাশিষ লক্ষ্কৰ নামৰ 16 বছৰীয়া কিশোৰজনে চাইকেলেৰে গৈছিল, টিউচন কৰিবলৈ বুলি চাইকেলেৰে গৈছিল আৰু সেই সময়তে পশ্চিম দিশলৈ গৈ থকা এখন চাৰিচকীয়া ইউনদাই বাহনে খুন্দা মাৰিছে ছাত্ৰজনক। আৰু তাৰ পাছৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গুৰুতৰভাৱে আহত হৈছিল ছাত্ৰজন আৰু প্ৰথম অৱস্থাত পাঠশালা চৰকাৰী স্বাস্থ্য কেন্দ্ৰ আৰু পিছত বৰপেটা চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছিল, যদিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ছাত্ৰজনক মৃত বুলি ঘোষণা কৰিছে চিকিৎসকে। গাড়ী চালকজনো আহত হৈ চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে। দুৰ্ঘটনা সংঘটিত কৰিছে এ 01B44242 হিউণ্ডাই বাহনখনৰ। ইতিমধ্যে আৰক্ষীয়ে সেই বাহনখন জব্দ কৰিছে। পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব, কিয়নো দুৰ্ঘটনাত মৃত্যু হৈছে টিউচন কৰিবলৈ যাওঁতে দুৰ্ঘটনাত মৃত্যু হৈছে। প্ৰচণ্ড খুন্দা মাৰিছে এখন হিউণ্ডাই বাহনে আৰু লগে লগে 16 বছৰীয়া দেৱাশিষ লক্ষ্কৰ নামৰ কিশোৰজনৰ মৃত্যু হৈছে। পৰিয়ালত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে, শোকস্তপ্ত হৈছে সকলো, কিয়নো 16 বছৰ বয়সতে অকালতে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু ভয়ংকৰ পথ দুৰ্ঘটনা পতিত হৈছে টিউচন কৰিবলৈ যাওঁতেই চাইকেলেৰে টিউচন কৰিবলৈ গৈছিল আৰু সেই সময়তে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পাঠশালাৰ দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত। দুৰ্ঘটনাত নিহত হৈছে দেৱাশিষ লক্ষ্কৰ নামৰ এজন 16 বছৰীয়া কিশোৰ। পশ্চিম দিশলৈ গৈ থকা এখন চাৰিচকীয়া হিউণ্ডাই বাহনে খুন্দা মাৰিছে পাঠশালাৰ তলতলৰ উৰণীয়া সেতুত এই ঘটনা সংঘটিত হৈছে। পুৱাৰ ভাগতে টিউচনলৈ বুলি গৈছিল, চাইকেলেৰে টিউচনলৈ বুলি ওলাই গৈছিল আৰু সেই সময়তে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে। এখন হিউণ্ডাই বাহনে মহতিয়াই লৈ গৈছে ছাত্ৰজনক আৰু লগে লগে ছাত্ৰজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, দেৱাশিষ লক্ষ্কৰ নামৰ 16 বছৰীয়া কিশোৰজনৰ মৃত্যু হৈছে। চাইকেলেৰে পুৱাৰ ভাগত টিউচনলৈ গৈ আছিল আৰু টিউচনলৈ গৈ থকাৰ সময়তে অঘটন সংঘটিত হৈছে। পাঠশালাৰ তালতলৰ উৰণীয়া সেতুত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। চাৰিচকীয়া বাহনে মহতিয়াই নিছে টিউচন কৰিবলৈ যাওঁতে দেৱাশিষ লক্ষ্কৰক চাৰিচকীয়া এখন বাহনে, হিউণ্ডাই বাহনে মহতিয়াই নিছে আৰু ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। মৃত্যু হৈছে দেৱাশিষ লক্ষ্কৰ নামৰ সেই কিশোৰজনৰ। চাইকেলেৰে গৈ আছিল টিউচনলৈ বুলি আৰু তাৰ পাছতে শোকাবহ পৰিৱেশে বিৰাজ কৰিছে। এতিয়া পৰিয়ালৰ লোকত শোকৰ বন্যা বিয়পিছে। দুৰ্ঘটনা সংঘটিত কৰা হিউণ্ডাই বাহনখনৰ নম্বৰ হৈছে A01B44242 আৰু আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে বাহনখন আৰু বাহনখনৰ চালকগৰাকীও আহত হৈছে আৰু বাহনখনৰ চালকগৰাকীকো ইতিমধ্যে চিকিৎসাধীন অৱস্থাত ৰখোৱা হৈছে বুলি জানিব পৰা গৈছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত। যিকোনো খবৰৰ বাবে